বৰষুণ আকাশৰ পৰা দেউদি মেঘৰ চকুৰে টোপালৰ কাৰ টোৱাই কোনে কাক জোকায় ভিজা ৰাতিৰ ইতিহাসে কয় সৃষ্টিৰ বাবে মিলন মেঘৰ অস্তিত্ব সহায় কিহে গলাব পাৰে পানীৰ বুকু কিহে তিয়াব পাৰে বিজুলীৰ চকু কোনে ভাঙিব পাৰে চাতকৰ দুখ বৰষুণ বৰষুণ মাথো বৰষুণ নদীৰ নিহালি উমত কুচিমুচি শুই পৰে যি পথাৰৰ সেউজীয়াক আইৰ দৰে আলফুলে জগাই তোলে যি প্ৰাণৰো প্ৰাণ হৈ শৰীৰত বিলীন হয় যি বৰষুণ বৰষুণ মাথো বৰষুণ বৰষুণৰ কি নাই স্বমহিমাৰে মণ্ডিত বৰষুণৰ ইতিবৃত্ত জীৱলৈ আছে আকাশ তিয়াবলৈ আছে গছৰ বুকু চঞ্চল কৰিবলৈ আছে বতাহৰ সুহুৰি ধাৰণ কৰিবলৈ আছে মাটিৰ শৰীৰ মৰিবলৈ আছে পৃথিৱীৰ বিশাল পিঠি বৰষুণ বৰষুণ মানে সম্ভাৱনা বৰষুণ মানে তৃপ্তি বৰষুণ মানে প্ৰাপ্তি বৰষুণ মানে প্ৰেম বৰষুণ মানে সভ্যতা সংগাপতাৰ সন্ধিক্ষণ বৰষুণ মানে জীৱন বৰষুণ মানে মৃত্যু বৰষুণ মানে বৰদান বৰষুণ মানে পৰম সত্য বৰষুণ মোক তোমাৰ প্ৰেমিক হ'বলৈ দিয়া লিহিৰি আঙুলিৰে চুই দিয়া ভূগৰ্ভৰ সেউজীয়া আৰু নদীৰ গৌৰৱ তিতিবলৈ ইচ্ছা থাকক বা নাথাকক নদী বাধ্য দুটি পাৰৰ বাহুত সমাহিত হ'বলৈ মোক নদীৰ প্ৰেমিক হ'বলৈ দিয়া বতাহৰ নুকি বৰষুণত তিতিলেই বাৰিষা ৰ'দত শুকালেই দুপৰীয়া মেলি দিম সুখৰ ছাতি নিগৰি পৰিব দুখ বৰষুণ যাক সুখৰ হোৱাটোকেই কামনা কৰোঁ বৰষুণ যাক সম্ভাৱনাৰ হোৱাটোকেই কামনা কৰোঁ তিতি থাকিম মাটিৰ শৰীৰ হৈ যুগ যুগান্তৰ